আমি আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অসমত যিসকল থলুৱা ব্ৰইলাৰ পালকে ব্ৰইলাৰ পালন কৰি আহিছিলে তেওঁলোকক মাধমৰ মাৰি কোম্পানীবোৰে যিবোৰ ডাঙৰ ডাঙৰ ইণ্টিগ্ৰেশ্যন ফাৰ্ম খুলি থলুৱা ব্ৰইলাৰ পালকসকলৰ থলুৱা অসমীয়া মানুহসকলক যি হাতে মৰাৰ ষড়যন্ত্ৰ কৰিছে তাৰ বিৰুদ্ধে আমি আজি কৃষিমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী আৰু পশুপালন মন্ত্ৰী খৰ সিং ইন্তিলৈ এখন নদফীয়া এখন স্মাৰক সাতদফীয়া এখন স্মাৰক পত্ৰ আমি প্ৰদান কৰিছোঁ আৰু আমি অসম চৰকাৰৰ কৃষি বিভাগ অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু কৃষি পশুপালন মন্ত্ৰী খৰ সিং ইন্তিক আমি জনাই দিব খুজিছোঁ যে অসমত হাজাৰ হাজাৰ মানুহে ব্ৰইলাৰ পালন কৰি তেওঁলোকৰ পৰিয়ালটোক পোহপাল দি আছিলে কিন্তু এতিয়া কোম্পানীবিলাকে তেওঁলোকৰ নিজৰ ব্যক্তিগত স্বাৰ্থত তেওঁলোকৰ নিজৰ মুনাফা লাভৰ স্বাৰ্থত মাহটোত কোম্পানীবিলাকে পোৱালিৰ দাম তিনিবাৰকৈ বঢ়োৱা দেখিছোঁ, মাহটোত দানাৰ দাম তিনি চাৰিবাৰকৈ বঢ়াইছে। আমি দাবী উত্থাপন কৰিছোঁ যে ব্ৰইলাৰ পালকসকলক যাতে পেটে ভাতে নমৰে তাৰ কাৰণে কৃষি বিভাগ পশুপালন বিভাগে অতি শীঘ্ৰে দানা উৎপাদন কৰিব লাগে, অতি শীঘ্ৰে হেডচাৰি খুলি অসমত প্ৰত্যেক ব্ৰইলাৰ ফাৰ্মৰ গৰাকীসকলক পোৱালি যোগান ধৰিব লাগে। আৰু এই নকৰি যদি কৃষিমন্ত্ৰী আৰু পশুপালন বিভাগৰ মন্ত্ৰীয়ে কেৱল কমিছন খাই যদি এই কোম্পানীবিলাকৰ স্বাৰ্থত কাম কৰি থাকে তেতিয়াহ'লে অহা এমাহৰ পিছত আমি কৃষি বিভাগৰ মন্ত্ৰী নীলমণি সেন ডেকা আৰু পশু বিভাগৰ মন্ত্ৰী খৰ সিং ইন্তিৰ আমি কাৰ্যালয় ঘেৰাও কৰিম আৰু প্ৰয়োজন হ'লে আমি সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। এই কোম্পানীৰ ফাৰ্মবোৰ আমি বন্ধ কৰি দিম আৰু এই কোম্পানীবোৰে যি ভাতে মৰাৰ ষড়যন্ত্ৰ থলুৱাক যি সিদ্ধান্ত লৈছে তেওঁলোকক অসমৰ পৰা খেদি দিবৰ কাৰণে অসমীয়া মানুহে চিকনি আছাৰে কোবাই খেদি দিবৰ কাৰণে আমি সিদ্ধান্ত ল'বলৈ যদি চৰকাৰে আমাৰ এই পালকসকলৰ কথা নুশুনে তেতিয়াহ'লে এনেকুৱা কঠোৰ সিদ্ধান্ত ল'বলৈ অনাগত দিনত বাধ্য হ'ম। ধন্যবাদ।